নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আজি লৈ আহিছোঁ এখন বিশেষ ঠাইলৈ। হয়তো বহুতৰ চিনাকি, বহুতৰ বাবে অচিনাকি হ'ব পাৰে। তেন্তে যাওঁচোন আহক এই ঠাইখনলৈ। আজি মই আপোনালোকক লৈ আহিছোঁ ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউটলৈ। এই প্ৰতিষ্ঠানটো আছে আপোনাৰ যোৰহাট ইনষ্টিটিউট অফ ছায়েন্স এণ্ড টেকন'লজি, অৰ্থাৎ জিষ্টৰ ফালে আহোঁতে যিটো কলীয়াপানী সত্ৰৰ ৰাস্তা পায়, ঠিক সেই একে ৰাস্তাতে এই ৰেইন ফৰেষ্টখন পৰে। গতিকে আপোনালোকে কলীয়াপানী সত্ৰলৈ যদি কেতিয়াবা যায়, তেতিয়াহ'লে এই প্ৰতিষ্ঠানটোত সোমাই এবাৰ চাই যাব। ঠাইখনত সোমাই এটা কথা খুবেই অনুভৱ কৰিব যে চাৰিওফালে গছ গছনিয়ে প্ৰকৃতিৰ এটা ধুনীয়া পৰিৱেশ ইয়াত দিয়া হৈছে, আৰু লগতে পৰিষ্কাৰ বায়ু আৰু সুন্দৰ নান্দনিক এক পৰিৱেশ উপভোগ কৰিবলৈ পাব। তেওঁলোকে জনোৱা মতে আপোনালোকে এই ঠাইত ৬২বিধ বাঁহৰ প্ৰজাতি দেখিবলৈ পোৱা যাব। ইয়াতে আপোনালোকে গ্ৰন্থাগাৰো পাব আৰু লগতে দেখিবলৈ পাব এটা ধুনীয়া মিউজিয়াম, আৰু সেই মিউজিয়ামটোলৈকে মই আপোনালোকক লৈ গৈ আছোঁ। তেন্তে ব'লক। লগতে ইয়াত জনোৱা মতে আপোনালোকে বাঁহৰ গাজৰ আচাৰৰ প্ৰশিক্ষণ ৩ মাহৰ বাবে দিয়া হয়। যদি আপোনালোকে বিচাৰে তেন্তে আহি পেলাই ইয়াতে খবৰ কৰি পেলাই সেই আচাৰৰ প্ৰশিক্ষণ ল'ব পাৰে। ইয়াতে এখন নাৰ্চাৰীও আছে। এই নাৰ্চাৰীখনত শাল, চেগুনকে ধৰি বিভিন্ন ধৰণৰ গছৰ পুলি পোৱা যায়। আপোনালোকে দেখিছেই, সকলোবোৰ গছৰে পুলি এই নাৰ্চাৰীখনত আছে। যদিহে আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পাইছে, তেন্তে লাইক কৰিব আৰু লগতে সকলোৱে চাব পৰাকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে কমেণ্ট কৰি জনালে মই খুবেই ভাল পাম, আৰু চেষ্টা কৰিম আগলৈ যাতে আপোনালোকৰ উপযোগীকৈ নতুন ভিডিঅ' মই লৈ আহিব পাৰোঁ। এতিয়া আহিছোঁ মিউজিয়ামলৈ। মিউজিয়ামৰ ভিতৰত এইসমূহ বস্তু দেখা গৈছে: ঘটি, লোটা আৰু বিভিন্ন ধৰণৰ চাহ দিয়া পট, আৰু লগতে শৰাই আৰু এইবোৰ হৈছে বাঁহেৰে তৈয়াৰী সামগ্ৰী, যিবোৰৰ ঘূণে নধৰিবৰ কাৰণে তেওঁলোকে বিশেষ দৰৱ দি পেলাই বনোৱা হৈছে, যিবোৰ আপোনালোকে খুব ভালদৰে ব্যৱহাৰ কৰিব পাৰে বহুদিনলৈ। বাঁহৰ সঁজুলিখিনি বৰ সুন্দৰকৈ মিহি মিহিকৈ বনাইছে। কাঠ নে বাঁহ ধৰিবই নোৱাৰি, কিন্তু এইসমূহ সঁচাকৈয়ে বাঁহেৰেই তৈয়াৰী। প্ৰতিষ্ঠানটোলৈ আপোনালোকে এবাৰ যাব। নিশ্চয় গ'লে আপোনালোকক এই সকলোবোৰ বস্তুৰ বিষয়ে সবিশেষ তেওঁলোকে জনাব, আৰু আপোনালোকে চাইও নিশ্চয় ভালেই পাব।
আপোনালোকে দেখা বাঁহেৰে তৈয়াৰী সেই সামগ্ৰীসমূহ যিদৰে বাঁহেৰে বনাইছে, সেই বাঁহসমূহ ঘূণে নধৰিবৰ কাৰণে তাত বিশেষ কিছুমান দৰৱ ব্যৱহাৰ কৰা হয় আৰু তাৰ পাছত সেই বাঁহখিনিৰে এই সম্পূৰ্ণ বস্তুখিনি তৈয়াৰ কৰা হয় আৰু সেই মেচিনটো হৈছে এইটো। আজিলৈ আপোনালোকক ইমানখিনিয়ে দেখালোঁ। পৰিৱেশটো আপোনালোকে আহি খুব ভাল পাব, কাৰণ চাৰিওফালে চৰাই চিৰিকটিৰ যি মাত, সেই মাত সকলো টাইমতে আপোনালোকে শুনা পাব আৰু সেউজীয়া প্ৰকৃতিৰ মাজত এই সময়খিনি খুবেই ভাল লগা। ভিডিঅ'টো আমাৰ শেষ হ'ব হৈছে, গতিকে এবাৰ বাহিৰখন আপোনালোকক দেখাইছোঁ গেটৰ মুখৰ ফালে। এই ৰাস্তাটোৱেদিয়ে কলীয়াপানী সত্ৰলৈ যোৱা হয় আৰু এই ৰেইন ফৰেষ্টখন তাৰ আগতেই পাই যোৱা হয়। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোকক আকৌ লগ পাম নতুন এটা ভিডিঅ', গতিকে আজিলৈ আহিছোঁ, ধন্যবাদ।